নমস্কাৰ প্ৰিয় দৰ্শক ইজৰাইল আৰু হামাছৰ যুদ্ধ 38 দিনত অতিক্ৰম কৰিলে যি সেই অভিশপ্ত শনিবাৰটো অক্টোবৰ 7 তাৰিখে যুদ্ধ আৰম্ভ হৈছিল বাকস্মিক আক্ৰমণ হামাছে কৰিছিল তাৰ পিছৰ ইজৰাইলৰ প্ৰত্যাক্ৰমণে 38 দিন অতিবাহিত কৰিলে আৰু এতিয়া যুদ্ধৰ কেন্দ্ৰবিন্দু হৈ পৰিছে এখন হস্পিটেল এখন চিকিৎসালয় গাজা চহৰ যিখন চহৰক ইজৰাইলী সেনাই ঘেৰি ধৰাৰ দাবী কৰে বা যিখন চহৰক উপৰ্যুপৰি ইজৰাইলে ভূমাৰ্গেৰে আক্ৰমণ কৰি আছে সেইখন চহৰৰ এখন অন্যতম ডাঙৰ হস্পিটেল আল চাইফা হস্পিটেলৰ সেই হস্পিটেলখন এতিয়া যুদ্ধৰ কেন্দ্ৰবিন্দু হৈ পৰিছে কাৰণ সেই হস্পিটেলখনত বৰ্তমান আক্ৰমণ আৰু প্ৰত্যাক্ৰমণ চলি আছে যাৰ পৰিপ্ৰেক্ষিতত হস্পিটেলখনত চিকিৎসা গ্ৰহণ কৰি থকা বহু লোকৰ মৃত্যু হৈছে এতিয়ালৈকে অহা খবৰ অনুসৰি বা হস্পিটেলৰ ডক্টৰসকলে চিকিৎসকসকলে বা ৰাষ্ট্ৰসংঘৰ প্ৰতিনিধিসকল যিসকল লোক সেই হস্পিটেলখনৰ সৈতে জড়িত তেওঁলোকে জনোৱা তথ্য অনুসৰি 6 শিশুৰ মৃত্যু হৈছে 6 নৱজাতকৰ মৃত্যু হৈছে নৱজাতকৰ মৃত্যুৰ কাৰণ হৈছে হস্পিটেলখনৰ চিকিৎসালয়খনৰ মূল যি প্ৰৱেশদ্বাৰৰ বাহিৰতে সেই যি তয়াময়ৰণ যুদ্ধ সেই যুদ্ধ চলি আছে প্ৰথমতে আক্ৰমণ কৰিছিল ইজৰাইল বাহিনীয়ে তাৰপিছত হামাছে প্ৰত্যাক্ৰমণ কৰিছে আৰু তাৰ সমান্তৰালকৈ যুদ্ধ তীব্ৰতৰ হোৱাৰ কাৰণে বা ডিজেলৰ যি যোগান সেই যোগান বন্ধ হৈ যোৱাৰ কাৰণে হস্পিটেলখন পৰিচালনা কৰিবলৈ যিটো জেনেৰেটৰ আছিল সেই জেনেৰেটৰটো বন্ধ হৈ পৰিছে আৰু জেনেৰেটৰ বন্ধ হৈ পৰাৰ কাৰণে বিশেষকৈ যিবোৰ সঁজুলিৰ প্ৰয়োজন নৱজাতক শিশুক চিকিৎসা দিবৰ কাৰণে বা ইনকিউবেটৰত ৰাখিবৰ কাৰণে যিবোৰ সঁজুলিৰ প্ৰয়োজন সেই সঁজুলিবোৰ বন্ধ হৈ পৰিছে এটাকৈ নৱজাতকৰ মৃত্যু হৈছে আই চি ইউত চিকিৎসাধীন হৈ থকা লোকসকলৰ এজন এজনকৈ মৃত্যু হোৱা পৰিলক্ষিত হৈছে এতিয়া ইজৰাইলে ক'ব বিচাৰে তেওঁলোকে চিকিৎসালয় কিয় আক্ৰমণৰ সুৰক্ষ কৰি লৈছে ইজৰাইলে ক'ব বিচাৰে সেইখনেই চিকিৎসালয় নহয় নৰ্থ গাজাৰ উত্তৰ গাজাৰ বহু চিকিৎসালয়ত শিবিৰ স্থাপন কৰিছে হামাছ সন্ত্ৰাসবাদী আৰু সেই শিবিৰসমূহত তেওঁলোকে বাংকাৰ বা আণ্ডাৰগ্ৰাউণ্ড টানেল ইত্যাদি নিৰ্মাণ কৰি লৈ তেওঁলোকে আত্মগোপন কৰিছে নহ'লে ইজৰাইলক প্ৰত্যাক্ৰমণ কৰাৰ উপযুক্ত সময় বিচাৰি আছে আৰু উপযুক্ত সময় তেওঁলোকে প্ৰত্যাক্ৰমণো কৰিছে গতিকে এই সময়ৰ এই আপডেট মৃতকৰ সংখ্যা প্ৰতিটো মুহূৰ্তত বাঢ়ি আছিলে যোৱা 24 ঘণ্টাত 1,500 লোকৰ মৃত্যু হোৱাৰ খবৰ আহি পৰিছে যাৰ য'ৰ যি পৰিসংখ্যাৰ 2/3 শিশু আৰু মহিলা এতিয়া যদি চিকিৎসালয়খন যিহেতু কেন্দ্ৰবিন্দু হৈ পৰিছে যুদ্ধখনৰ কলোৱেই 6 শিশুৰ নৱজাতকৰ মৃত্যু হৈছে এইখন চিকিৎসালয় প্ৰথমবাৰৰ কাৰণে কেন্দ্ৰবিন্দু হৈ পৰা নাই ইয়াৰ আগতেও বহুকেইখন চিকিৎসালয়ত আক্ৰমণ কৰা হৈছিল আৰু 137খন চিকিৎসালয় বা চিকিৎসা কেন্দ্ৰক ইজৰাইলে আক্ৰমণ কৰিছে বুলি হামাছে কৈছে ৰাষ্ট্ৰসংঘয়ো বিভিন্ন কথা সদৰি কৰিছে কিন্তু এই তথ্য হামাছে সদৰি কৰিছে 551 লোকৰ এই যি চিকিৎসালয়ত লক্ষ্য কৰি লোৱাৰ ব্যৱস্থা ইজৰাইলৰ এই ব্যৱস্থাত বা এই আক্ৰমণৰ কৌশলত 521 লোকৰ মৃত্যু হৈছে তাৰে 6 ডক্টৰ নতুবা চিকিৎসাকৰ্মী চিকিৎসক নতুবা চিকিৎসাকৰ্মী আৰু 16 চিকিৎসক নতুবা চিকিৎসাকৰ্মী আৰু 38 লোক ঘূনীয়া হৈছে ভাৰতবৰ্ষৰ বেলিকা যদি ক'বলৈ যোৱা যায় ভাৰতবৰ্ষই ৰাষ্ট্ৰসংঘত যি প্ৰস্তাৱ গ্ৰহণ কৰা হৈছিল যি প্ৰস্তাৱত উল্লেখ আছিলে ইজৰাইলে অনধিকৃতভাৱে পেলেষ্টাইনত বসতি কৰিছে সেই প্ৰস্তাৱত সহমত পোষণ কৰিছে সেই প্ৰস্তাৱৰ সমৰ্থনত ভাৰতবৰ্ষই মত পোষণ কৰিছে বা মতদান কৰিছে মাৰ্কিন যুক্তৰাষ্ট্ৰকে ধৰি বিশ্বৰ 14খন দেশ এই মতদানৰ পৰা আঁতৰি আছিলে বা ইয়াৰ বিৰুদ্ধে মতদান কৰিছে কিন্তু ভাৰতে এখোজ আগুৱাই গৈ ইয়াৰ সপক্ষে অৰ্থাৎ ইজৰাইলে অনধিকৃতভাৱে পেলেষ্টাইনত বসতি কৰাৰ যি প্ৰস্তাৱ সেই প্ৰস্তাৱৰ সমৰ্থনত মত পোষণ কৰিছে বা মতদান কৰিছে যি প্ৰথমতেই কৈছিলোঁ নৱজাতকৰ মৃত্যু হৈছে ডিজেল সমাপ্ত হোৱাৰ কাৰণে বা জেনেৰেটৰ পৰিচালিত হ'ব নোৱাৰাৰ কাৰণে জেনেৰেটৰ বন্ধ হৈ যোৱাৰ কাৰণে ইজৰাইলে ক'ব বিচাৰে তাৎক্ষণিকভাৱে 300 লিটাৰ ডিজেল যোগান ধৰা হৈছিলে সেই চিকিৎসালয়খন পৰিচালিত হ'বলৈ কিন্তু 300 লিটাৰ ডিজেলেৰে মাত্ৰ 1 ঘণ্টাহে জেনেৰেটৰ চলিব পাৰে বা সেয়া পৰ্যাপ্ত নহয় বা এয়া মিথ্যাচাৰৰ আশ্ৰয় লৈছে ইজৰাইলে বুলি হস্পিটেল কৰ্তৃপক্ষই জনাব বিচাৰে গতিকে এই সময়ত সেই যুদ্ধক্ষেত্ৰৰ পৰা অহা নিউজবোৰো দুখৰ হৈ পৰিছে বা এনেধৰণৰ চিকিৎসালয়ক লক্ষ্য কৰি লোৱাৰ বাতৰি সঘনাই আহিবলৈ ধৰিছে ৰাষ্ট্ৰসংঘৰ যিসকল লোক কৰ্মৰত হৈ আছিলে পেলেষ্টাইনত বিশেষকৈ গাজা ষ্ট্ৰীপত তেওঁলোকৰো 100 লোকৰ মৃত্যু হৈছে আৰু 100 লোকৰ মৃত্যু হোৱাৰ কাৰণে শোক প্ৰকাশ কৰিবলৈ ৰাষ্ট্ৰসংঘই এছিয়াৰ যিমানবোৰ কাৰ্যালয় আছে প্ৰতিটো কাৰ্যালয়তে যিখন পতাকা সেই পতাকা অৰ্ধনমিত কৰিছে
যিসকল লোকৰ সেই যুদ্ধক্ষেত্ৰত মৃত্যু হ'ল, গাজা ষ্ট্ৰীপত মৃত্যু হ'ল, তেওঁলোকক শেষ সন্মান জ্ঞাপন কৰিবলৈ এই ব্যৱস্থা কৰা হৈছে। ইউনাইটেড নেশ্যনছৰ যি পতাকা, সেই পতাকা এছিয়াৰ যিমানবোৰ দেশত কাৰ্যালয় আছে কাৰ্যালয়সমূহত অৰ্ধনমিত কৰি ৰখা হৈছে। এতিয়া যদি কূটনীতিৰ কিছু কথা ক'বলৈ যোৱা যায়, পৃথিৱীৰ বিভিন্ন দেশে যুদ্ধবিৰতিৰ কথা কৈ আছে বা কিছু সময়ৰ কাৰণে যুদ্ধ বন্ধ কৰাৰ কথা কৈ আছে প্ৰতিদিনে, কিন্তু ইজৰাইলৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে যুদ্ধবিৰতিৰ কথা তেওঁ শুনিবই নিবিচাৰে বা তেওঁ কেৰেপেই কৰা পৰিলক্ষিত হোৱা নাই। তেওঁ স্পষ্ট কথা, যি 240 লোকক বন্দী কৰি লৈ গৈছিলে হামাছে, সেইসকল লোকক মুকলি কৰি দিয়ক, তাৰপিছত যুদ্ধবিৰতিৰ কথা ভবা হ'ব। গতিকে এনেধৰণে যুদ্ধ 38 দিনত প্ৰৱেশ কৰিছে আৰু যুদ্ধ সাম কটাৰ কোনো ধৰণৰ ইংগিত আমি কোনো এটা পক্ষৰ পৰা পাবলৈ সক্ষম হোৱা নাই এই মুহূৰ্তলৈকে। অৰ্থাৎ অনাগত সময়ত যুদ্ধ আৰু তীব্ৰতৰ হ'ব। যি 16 হামাছৰ শাসন গাজাত, সেই এক প্ৰকাৰ সেই শাসন উফৰোৱাৰ এক পৰিকল্পনা ইজৰাইলৰ, বিভিন্ন সময়ত এই পৰিকল্পনা সদৰিও কৰিছে। হামাছ নিশেষ হোৱাৰ পিছত গাজা ষ্ট্ৰীপৰ সকলো ধৰণৰ দায়িত্ব ইজৰাইলে গ্ৰহণ কৰিব বুলিও বিভিন্ন সময়ত ইজৰাইলৰ কৰ্তৃপক্ষই জানিবলৈ দিছে। আৰু যি আমি যুদ্ধ চিকিৎসাৰ কথা কৈ আছিলোঁ, চিকিৎসালয়সমূহৰ কথা কৈ আছিলোঁ, সেই চিকিৎসালয়সমূহত যদিহে কাৰোবাৰ মৃত্যু হৈছে, এই মৃত্যুৰ কাৰণ হামাছ বুলি ইজৰাইলে ক'ব বিচাৰে। কাৰণ হামাছ সেই চিকিৎসালয়সমূহক হামাছৰ সন্ত্ৰাসবাদী আত্মগোপন কৰি আছিলে বা কৰি আছে, আৰু মানৱ ঢাল ব্যৱহাৰ কৰি হামাছে আত্মগোপন কৰিব বিচাৰিছে, নহ'লে প্ৰত্যাক্ৰমণ কৰিব বিচাৰিছে। এই মানৱ ঢাল ব্যৱহাৰ কৰা যি প্ৰক্ৰিয়া, এই প্ৰক্ৰিয়াক ইউৰোপীয়ান ইউনিয়নে নিন্দা কৰিছে বা মানৱ ঢাল ব্যৱহাৰ কৰি সেই নিৰপৰাধী লোকসকলক বন্দুকৰ সন্মুখত বা গুলিৰ সন্মুখলৈ লৈ অহাৰ যি কাৰ্য বা বোমা বিস্ফোৰণৰ সন্মুখলৈ লৈ অহাৰ যি কাৰ্য, সেই কাৰ্যক তীব্ৰ গৰিহণা দিছে ইউৰোপীয়ান ইউনিয়নে। গতিকে প্ৰত্যক্ষ বা পৰোক্ষভাৱে সমগ্ৰ বিশ্ব এই যুদ্ধখনৰ সৈতে জড়িত হৈ থকা পৰিলক্ষিত হৈছে। আল ছাইফা হস্পিটেলৰ কথা ক'লোৱেই, আৰু ইজৰাইলে আৰু এটা পদক্ষেপ গ্ৰহণ কৰিছে। ইজৰাইলৰ পৰা যিসমূহ পৰিচালিত হৈ আছিল ইণ্টাৰনেশ্যনেল মিডিয়া, বিশেষকৈ দুটাকৈ দোহাৰ পৰা পৰিচালিত এটা আৰু অন্য এটা সংবাদ মাধ্যমক নিষিদ্ধ কৰা হৈছে ইজৰাইলত। সেই সংবাদ মাধ্যমৰ প্ৰতিনিধিত্ব কৰি কৰ্মৰত হৈ থকা ইজৰাইলৰ লোকসকলক ইজৰাইল ত্যাগ কৰিবলৈ নিৰ্দেশ দিয়া হৈছে। এয়াই হৈছে যুদ্ধৰ আপডেট। WHOয়ো যুদ্ধৰ গৰিহণা দিছে বা চিকিৎসালয়সমূহত লক্ষ্য কৰি লোৱাৰ সমগ্ৰ কাৰ্যক WHOয়ো গৰিহণা দিয়া পৰিলক্ষিত হৈছে, কিন্তু সেই গৰিহণাই কোনো ফল ধৰা নাই। ইজৰাইলে কিন্তু যুদ্ধ তীব্ৰতৰ কৰি গৈ আছে, হামাছক নিঃশেষ কৰাৰ পৰিকল্পনা, কিন্তু এই পৰিকল্পনাত বহুতো নিৰপৰাধী লোকৰ মৃত্যু হৈছে, যি এতিয়া সমগ্ৰ বিশ্বৰ কাৰণে মূৰৰ কামোৰণি হৈ পৰা পৰিলক্ষিত হৈছে। সেয়া আছিল আজি যুদ্ধৰ আপডেট। প্ৰিয় দৰ্শক, আজি এইকেইটা বাতৰি শিৰোনাম দখল কৰিছে, কেনে পালে জনাব, মন্তব্য কৰি থাকিব, আমাৰ ফেচবুক আৰু ইউটিউব চেনেলৰ যোগেদি মন্তব্য কৰি থাকিব পাৰিব। চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট। ধন্যবাদ।